ৰাতিপুৱা শুই উঠিয়ে এবাৰ বেলকনিলৈ ওলাই আহোঁ আৰু ৰুমৰ ভিতৰৰ পৰা যেতিয়া শুই উঠিয়ে সেউজীয়াখিনি দেখা পাওঁ বাহিৰৰ তেতিয়া মনটো ভাল লাগি যায়। আৰু আজি বতৰটো একেবাৰে ফৰকাল হয়, ধুনীয়াকৈ ৰ'দ দি আছে আৰু অলপ সময় বেলকনিত থাকিয়ে ভাবিছোঁ বাহিৰত যিখিনি কাপোৰ ওলাই আছে সেইখিনি অলপমান জাপি লওঁ, কাৰণ দুদিন পিছত যাম যদিও যদি অকণমান জাপি থওঁ তেতিয়া পিছত সুবিধা হয়, গোটেইখিনি একেলগে জাপিবলৈ হ'লে বহুত অসুবিধা হয় সেইকাৰণে। হেই ফ্ৰেণ্ডছ, ৱেলকাম টু মাই ইউটিউব চেনেল। আছে টুডে মৰ্ণিং উঠিলোঁ আৰু ব্ৰেকফাষ্ট কৰিলোঁ, বাকী ভিডিঅ' এডিট কৰিব লগা আছিলে সেইখিনিও কৰিলোঁ আৰু এতিয়া ব্ৰেকফাষ্ট নাই কৰা, এতিয়া মানে ব্ৰেকফাষ্ট কৰিবলৈ তললৈ যাওঁ আৰু আজি ভিডিঅ'টো আপোনালোকে চাই থাকোকচোন। আজি ভাবিছোঁ আপোনালোকক আমাৰ হোটেল টুৰ কৰি দিম আৰু যিমানখিনি পাৰোঁ মানে হোটেলৰ দেখাবলৈ চেষ্টা কৰিম, ওলায়ো যাব লাগিব আৰু আপোনালোকৰ লগত ভালদৰে মোৰ কথা পতা হোৱাই নাই মানে ভিডিঅ'বোৰত নহয়ে। আপোনালোকে বাৰু মোৰ ভিডিঅ'বোৰ চাই কেনেকুৱা পায় জনাবচোন, আৰু যদি ভাল পায় সেইটোও জনাব আৰু যদি কিবা বেয়া পায় সেইটোও জনাব, তেতিয়া মই শুধৰাবলৈ চেষ্টা কৰিব পাৰিম। আৰু মোক ডেট এতিয়াতো গোৱা ফুৰিবলৈ আহিছোঁ আৰু ইয়াতে আজি আমাৰ 4 নম্বৰটো দিন আৰু এই 3 দিনটো আপোনালোকক দেখুৱাইয়ে আছোঁ। ব্লগবোৰ বহুত দীঘল দীঘল হৈছে ভিডিঅ'বোৰ, সেইকাৰণে 2-3টা পাৰ্ট কৰি দেখুৱাব লগা হৈছে আৰু আজিৰ দিনটোতো কি কি কৰোঁ সেইখিনিও দেখুৱাই থাকিম। আপোনালোকে মোৰ ভিডিঅ'বোৰ চাব আৰু লাইক আৰু ছাবস্ক্ৰাইব কৰি দিব। এতিয়া মই ব্ৰেকফাষ্ট কৰিবলৈ যাওঁ, প্ৰিয়ংক অলৰেডি গ'লেই, সেইকাৰণে এতিয়া চাবিটো লৈ যাওঁ। আজি ৱেডাৰটোতো বহুত ভাল হয়, একেবাৰে ছানি ৱেডাৰ। ৰাতিপুৱাই ৰিজৰ্টখন ক্লিন কৰে কাৰণে বহুত বেছি চাফা লাগে। মোৰ পুৰি চব্জি খাই ভাল লগা হৈছে, নাজানো কিয় ঘৰত হ'লে ইমান নাখাওঁ, এতিয়া পুৰি চব্জি খাই লৈছোঁ। তাৰপিছত কি কি খাওঁ চাওঁ, মই ব্লেক কফি খাই আছিলোঁ, ৰাতিপুৱাৰ সময়ত যদি ব্লেক কফি একাপ খাওঁ একেবাৰে এনাৰ্জি পোৱা যেন লাগে। এতিয়া ভাবিছোঁ আমি থকা ৰিজৰ্টখনৰ বাহিৰৰ পৰিৱেশটো এবাৰ আপোনালোককো দেখুৱাই দিওঁ। আৰু এইফালেদি এণ্ট্ৰেঞ্চ হয় আৰু এইফালেদি আহি এনেদৰে ৰুমবিলাক পোৱা যায় আৰু এণ্ট্ৰেঞ্চৰ চাৰিওফালে কাষত ইমান ধুনীয়াকৈ সেউজীয়া গছবোৰ ৰুই থোৱা আছে, তেওঁলোকে খুব ধুনীয়াকৈ যত্ন লয় সেইকাৰণে ইমান ধুনীয়া হৈ আছে। আৰু গোৱাৰ ৱেডাৰটো বহুত ধুনীয়া হয়, বৰষুণ দি থাকে ধুনীয়াকৈ, সেইকাৰণেও গছ গছনিবোৰ চাগে ধুনীয়া হৈ থাকে আৰু তাত ধূলিটো কম যিহেতু ঘমাও নাযায়, মই আপোনালোকক আগৰ ভিডিঅ'বিলাকত কৈছোঁৱেই। আৰু এইখনেই হ'ল আমাৰ ৰিজৰ্টখন হয় আৰু সেই ৰিজৰ্টখনৰ এইফালেদি যাব লাগে আমাৰ ৰুমলৈ, মানে ভিতৰলৈ এইফালেদি সোমাব পাৰি আৰু তাৰ সন্মুখতে আছে পুলটো আছে, চাৰিওফালে আচলতে ৰিজৰ্টখনৰ ৰুমবিলাক আছে আৰু মাজতে পুলটো আছে এয়া। আৰু সেয়া প্ৰিয়ংকাও খোজকাঢ়ি আছে, এই ভাবিছোঁ এইফালেদি মানে পুলত যাব পাৰি, ভাবিছোঁ এবাৰ তাতে গৈ আপোনালোকক দেখুৱাই দিওঁ। এতিয়া আচলতে বহুত ৰ'দ দি আছিলে যে সেইকাৰণে মানুহবিলাক পুলত নাই মানে অহা নাই, কিন্তু ইভিনিং যেতিয়া অলপ সন্ধিয়া সময়ত ঠাণ্ডা পৰে তেতিয়া আহে বাৰু, কিন্তু সেইখিনি সময় আমি বাহিৰতে থকা যায় ন, ফুৰা যায়, এইফালেদি সোমাই যাব লাগে ভিতৰলৈ আমাৰ ৰুমবোৰলৈ। সেইখিনি আপোনালোকক পিছত দেখুৱাম বাৰু, এতিয়া ভাবিছোঁ বাহিৰৰ পৰিৱেশটোৱে ভালদৰে দেখুৱাই দিওঁ। আৰু এইখিনি হৈছে লন এৰিয়া, ইয়াতে এনেদৰে খোজকাঢ়িব পাৰি, ভাল লাগে খোজকাঢ়ি আৰু কাষে কাষে ধুনীয়াকৈ ফুল গছবিলাক ৰুই থোৱা আছে। আৰু এইফালেদি চুইমিঙত যাব পাৰি, এইখিনি হ'ল ডাঙৰৰ কাৰণে হয় আৰু এইফালে বন আৰু এইফালে গছবিলাক আছে আৰু ধুনীয়াকৈ ফুলবিলাকো তাতে আছে মানে ফুলি আছে। আৰু এইফালেদি গৈও চুইমিঙত মানে যাব পাৰি, এইফালেদি এইখিনি ডাঙৰ মানুহৰ কাৰণে হয় আৰু সিফালেদি অলপ কম দ আছে, সেইখিনি সৰু ল'ৰা ছোৱালীৰ কাৰণে হয়, তেওঁলোকেও তাত যাতে নামিব পাৰে, কিন্তু এইটো চাইডে নামিলেতো মই পূৰা ডুবিয়ে গৈছিলোঁ, মই সেইকাৰণে সৰু ল'ৰা ছোৱালীৰ ফালেদি নামিছিলোঁ বাৰু। আৰু ইয়াতো পানীখিনি সেইখিনি সময়ত বহুত বেছি গৰম হৈ আছিলে যিহেতু ৰ'দটো পৰিয়ে আছিলে তাতে, আৰু এইখিনি সময়তে অকণমান বাহিৰত খোজকাঢ়ি আছিলোঁ, ভাল লাগিছিলে বাহিৰত খোজকাঢ়িয়ে, বনবোৰত কালি ভৰিয়ে খোজকাঢ়ি ভাল লাগে নহয় জানো। আৰু চাওকচোন ইমান ধুনীয়াকৈ ফুলকেইপাহ ফুলি আছে, মই ভাবিছোঁ অকণমান ভিডিঅ' কৰি লওঁ ইয়াৰো। আৰু চুইমিঙৰ কাষতে ফুলগছবোৰ আছিলে, ধুনীয়াকৈ ফুলবিলাক ফুলি আছিলে, দেখি ভাল লাগিছিলে, মোৰ চাই ভাল লাগিছিলে, সেইকাৰণে ভাবিছোঁ ভিডিঅ' কৰি আপোনালোককো দেখুৱাওঁ। আৰু এইখিনি অলপ সময় বাহিৰতে খোজকাঢ়ি আছিলোঁ,
Hey friends, as you have seen, I have seen a hotel explore. I have seen a hotel in the hotel. I have seen a hotel in the hotel. I have seen a hotel in the hotel. I have seen a hotel. ভাল হাতৰ প্ৰতি মানে নাজানো সুইমিং নাজানো মই তথাপিতো নামিম আৰু কিমানখিনি মানে পাৰো বেছি দন যিখিনি নহয় সেইখিনি যে নামিম বুলি ভাবিছোঁ হে ফ্ৰেণ্ড অকণমান সময় সুইমিং এখানে নামিলোঁ ভালকৈ সুইমিং নাজানো কৈছোঁ আপোনালোকক আৰু এতিয়া চাওকচোন গোটেইটো টিকি গ'ল এয়া চব টিকি গৈছে এতিয়া মই একো এইখিনি I guess the things to you. You can go to my city, go to swimming and name it. I had to run as you go to Korea. Easy videos to visit Korea for an air. I'm not even wearing a panny hose. It's busy corona. Becky Namilu cinema. I wrote swimming corbin as an economy corona. In the Namilu to do swimming to me, it can even more do beers and the game into the garner. If Potomac can send a step or pranami, he can yellow. I'm in a busy dawn of my he can eat him on Namilu. I wrote Hello Venger Coilu Corar. I wrote a hotel room of job just as a typical. It was changed Corillo. That's a delegate that is spin hello. That's a good surprise. Bye. এতিয়া ভাবিছো আপোনালোকক হৰুকে ৰুমটো এটা দি দিও কাৰণ ভিডিওটো অলৰেডি বহুত বেছি দিখল হৈছে এখন হল বিছনাখন আৰু তাৰ পিছতে এটো লাইট হয় বিছনাৰ ওপৰ আৰু এফালে এসি আছে আৰু এখন মিৰৰ হয় গুটেইখন মই লেটাৰা কৰি থৈছো বস্তু ভৰাই থৈ আৰু এটো হল টিভিটো আৰু কমনি এটা ফ্ৰিজ দিছে তাৰ ভিতৰতে পানী বটল ঠাণ্ডা বিলাক ভৰাই থোৱা আছে এটো ৱার্ডৰোব আৰু এখন হল বেলকনি তাতে মই এটা সুইমিং হোৱা কাপোৰ মেলি থোৱা আছে সেই কাৰণে অলপ লেটাৰা হৈ আছে বাৰু বাকি এটো হল বাথৰুম হয় ভিডিওটো ইমানতে সামৰি মাৰিছো আৰু বেছি ভিডিও কৰিব নোৱাৰিলো অলগুৱা ফুৰিব গৈছিলো কিন্তু মোৰ ফোনটো সুইচ অফ কৰি হৈ থাকিলে সেই কাৰণে আজিলৈ বাই বাই